Hi everyone, আজি লৈ আহিছো মই এটা চিকেন চুপৰ ৰেচিপি। খুব ভাল হৈছিলে ৰেচিপিটো। এনেদৰে যদি চিকেন চুপ বনোৱা হয় খাবলৈ খুব ভাল লাগে আৰু খুব হেলদি হয়, একদম মা মচলা নাই, একদম চিম্পুলকৈ বনোৱা এটা ৰেচিপি। তেতিয়াহ'লে আহকচোন চাওঁ ৰেচিপিটো। প্ৰথমে মই এটা প্ৰেচাৰ কুকাৰ পাতি দিছোঁ, তাতে জোখমতে অকণমান মিঠাতেল দিছোঁ। মিঠাতেলখিনি গৰম হোৱাত ইয়াতে মই কাটি ৰখা এটা মিডিয়াম চাইজৰ পিঁয়াজ দিছোঁ। এতিয়া পিঁয়াজখিনি মই অলপ সময় ধুনীয়াকৈ ভাজি লৈছোঁ। এইখিনি মোৰ ভাজা হৈ গৈছে, হৈ যোৱাত ইয়াতে মই চিকেন দিছোঁ। চিকেনৰ মই হাৰ্ডি টাইপৰ এইবিলাক ব্যৱহাৰ কৰিছোঁ। এতিয়া এইখিনি মই ধুনীয়াকৈ লৰাই লৰাই ভাজি লৈছোঁ। তাৰপিছত ইয়াতে মই সোৱাদমতে নিমখ দিছোঁ, লগতে দিছোঁ 1 চামচ আদা নহৰু পেষ্ট, মানে আদা নহৰু খুন্দা দিছোঁ আৰু এইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। লগতে এখিলা তেজপাত দিছোঁ আৰু কাটি ৰখা অকণমান পিঁয়াজৰ নলা দিছোঁ। এইখিনি মোৰ ঘৰতে হোৱা, তাৰে অকণমান দি দিছোঁ আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। এতিয়া জুইটো মিডিয়াম কৰি ঢাকনখন লগাই দিছোঁ অকণমান সময় কাৰণে। এই অলপ সময় পাছত দেখাইছোঁ আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। তাৰপিছত ইয়াতে মই গৰম পানী এড কৰি দিছোঁ। গৰম পানী মই কৰি ৰাখিছিলোঁ, ইয়াতে 1.5 গিলাচমান আছে গৰম পানী। আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। তাৰপিছত ইয়াতে মই খুন্দি ৰখা 1.5 চামচ জালুকৰ গুড়া এড কৰিছোঁ। তাৰপাছত ইয়াতে মিহিকৈ কটা অলপমান পিঁয়াজ দিছোঁ আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। তাৰপিছত ইয়াতে মই মানধনিয়া এড কৰিছোঁ। মানধনিয়াটো দিলে ইয়াৰ টেষ্টটো খুব ভাল লাগে চুপৰ। মানধনিয়াটো স্কিপ নকৰিব, পৰাপক্ষত দিবই মানধনিয়াটো। মানধনিয়াই গুণটো খুব ধুনীয়া কৰে চিকেন চুপৰ। আৰু গোটেইখিনি ধুনীয়াকৈ মিলাই দিছোঁ। এতিয়া ইয়াতে মই ঢাকনখন লগাই দিছোঁ আৰু 3-4টামান হুইচেল আহিবৰ কাৰণে বহাই দিলোঁ। এয়া মই হুইচেলটো যোৱাৰ পাছত দেখাইছোঁ। এয়া মোৰ চিকেন চুপ ৰেডি হৈ গৈছে, দেখিছেনে? একদম হেলদি হয়, তেনেকুৱা একো নাই। মই ইয়াতে জলকীয়াও দিয়া নাই, আপোনালোকে ইচ্ছা কৰিলে জলকীয়াও দিব পাৰে। এয়া মোৰ চিকেন চুপ ৰেডি হৈ গৈছে। এতিয়া আকৌ মই 2 মিনিটমানৰ কাৰণে গেছতে বহাই দিছোঁ। এয়া ধুনীয়াকৈ উতল আহিছে, এয়া আমাৰ চুপ ৰেডি হৈ গৈছে। এতিয়া মই এটা বাটিত বাঢ়ি পেলাই দেখাই দিছোঁ। দেখিছেনে খুব ধুনীয়া হৈছিলে খাবলৈ, তেনেকুৱা একো ব্যৱহাৰ কৰা নাই ইয়াতে। মই একদম চিম্পুলকৈ বনাইছিলোঁ, খুব হেলদি হয়। যদি আপোনালোকে এনেদৰে ট্ৰাই কৰা নাই, এদিন ট্ৰাই কৰিবচোন। আৰু যদি ৰেচিপিটো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব, আৰু যদি নতুন হয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।